जोरहाटर शिक्षानुष्ठान समूह धपात नियंत्रण सजागता सभा अनुष्ठित आছে। তেনে দুখন সজাগতা সভা মালোখাত উচ্চ ইংরাজী বিদ্যালয় আর মালোয়ালে উচ্চতর মাধ্যমিক বিদ্যালয়ত 10 ফেব্রুয়ারিত অনুষ্ঠিত হয়। যোরহাট জেলার ধপাত নিয়ন্ত্রণ কোষর উদ্যোগত অনুষ্ঠিত সভা দুখনত সমল ব্যক্তিরূপে অংশগ্রহণ করে ধপাত নিয়ন্ত্রণ কোষর জেলা নোডেল বিষয়া ডক্টর ভক্তিময় ভট্টাচার্য, সমাজকর্মী দীপক হাজরিকা, তথ্য সংরক্ষক প্রখিল কুমার বড়া, রাগিয়াল দ্রব্য সেৱনৰ অপকাৰিতাৰ সম্পৰ্কত যোৰহাট আৰু মাজুলী জিলাৰ ৰাইজক সজাগ সচেতন কৰি থকা বেচৰকাৰী স্বেচ্ছাসেৱী সংগঠন সংকল্প শিকাৰ কাৰ্যকৰী সভাপতি ৰমেন হৈকে ধপাত সেৱনৰ ফলত মানৱ শৰীৰত হোৱা ক্ষতি ৰোগ ধপাত সেৱনৰ পৰা বিৰত থকাৰ উপায় আৰু ধপাত সেৱনকাৰী বিক্ৰেতাৰ বিৰুদ্ধে চৰকাৰে গ্ৰহণ কৰা আইনৰ সম্পৰ্কত ব্যাখ্যা কৰে। মালোখাত উচ্চ ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক কুকল পাচনি, মালোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ শ্যামলীমা বৰাই আদৰণি ভাষণ আৰু উদ্দেশ্য ব্যাখ্যা কৰা সভা দুখনৰ আধৰে শিক্ষানুষ্ঠান দুখনত ধপাত নিয়ন্ত্ৰণৰ ক্ষেত্ৰত কৰ্ম সম্পাদনৰ বাবে গঠন কৰা সমিতি দুখনৰ সমন্বয় দুগৰাকীয়ে শিক্ষানুষ্ঠান দুখনৰ শিক্ষাৰ্থীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰী অভিভাৱক শুভাকাংক্ষী উপস্থিত থকা সভা দুখনত সমল ব্যক্তিয়ে বক্তৃতা প্রদানৰ পাছত সোধা প্রশ্নসমূহৰ সুদুত্তৰ দিয়া শিক্ষার্থীসকলক একোখনকৈ মানপত্ৰৰ লগতে গ্ৰন্থ প্ৰদান কৰে। উল্লেখ্য যে সজাগতা সভা দুখনত ধপাত নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ধপাতেয়নৰ ফলত মানৱ শৰীৰৰ হোৱা ক্ষতি আৰু আইন সম্পৰ্কীয় যোৰহাট জিলা ধপাত নিয়ন্ত্ৰণ কোষে ছপা কৰা প্ৰচাৰ পত্ৰিকা উপস্থিতসকলক প্ৰদান কৰা হয়। যোৰহাট আৰু মাজুলী জিলাৰ প্ৰতিখন শিক্ষানুষ্ঠানতে এনে সজাগতা সভা অনুষ্ঠিত কৰিব বুলি জনাইছে। এই দফাকেইটা আমাক ধপাতৰ পৰা হোৱা বিভিন্ন ৰোগবিলাকৰ পৰা আমাক যাতে কেনেকৈ ৰক্ষা কৰিব পাৰে তাক আমাক চিন্তা চৰ্চা কৰিছে চৰকাৰে। তিনিটা বেমাৰৰ নাম কোৱাচোন, কোনে ক'ব পাৰিবা? যোৰহাটৰ পৰা জগন্নাথ অগ্নিবৰাৰ ৰিপৰ্ট।